মনে মনে আহি সোমাই আছো ঐ ঐ উলিয়াই দে মোৰ মাইকী ঐ টপা ঐ তালুত চুলি নাই গিয়া উলিয়াই দে মোৰ মাইকী এটা দৰমহাই নাপালাগে তোক চিয়ৰ বা সত্তল কম চিৰ কাকুতি দাক মই কথাটো ভালকৈ বুজাই কব লাগিব কলিতা প্লাছ আৰু সিজনা হল মাইনাস আপুনি বা কোনটো শিবিৰৰ মই দুইটা শিবিৰতে পাক মাৰো আচ্ছা যিমানেই যি নহওক দুইটা শিবিৰতে দুখ হৈছে দিয়কচোন আৰে নামক নামক বুলি কৈছো লুকুৱাই ৰাখিছ কিয় হয়নে হাতী মুৰিয়াই চাৰিওফালে প্ৰচাৰ কৰি ফুৰিছে কি ও তার মানে হাতি মুড়াই হে নগর কেসটু কই ফুছি এক কথা তো মই কবাই নালগিছিল মাতক হে নতুন কইনাক মাতক আশীর্বাদ এটা দি যাম কইনা কইনাতে কিন কি রাখিম হে ইমান অকনমান হুর রুমটুত আগতে সব ঠিকঠাক করি লও তার পিছত আনি জায়গাত রাখিতম ইতে আমার এও লগতে আছে ও তার মানে বিয়া করে আনি আপনি কইনা ঘইনিয়ে করছত থই আইছ হেরি নিজর স্বামীর লগত রাখিব লাগে আচৰিত মানুহ দে আপুনি আছে নহয় ফুলখালিটো লগতে আছে কি ফুলখালিটো আছে মানে ও নিজে বিয়া পাতি থৈ আপুনি ফুলখালিক ৰখিয়া থৈ আহিছে মা কসম ও বৰাদা মই বিয়া পাতা নাই ফুলখালিটো ৰে বিয়া পাতি দিছো কি কলে আপুনি বিয়া পাতা নাই ওৰে আপোনাৰ ফুলখালিৰহে বিয়া পাতিছে কিন্তু ইয়াততো আপুনি বিয়া পাতিছে বুলি গোটেইখন ৰৌজাল বৌজাল হৈ আছে সকলোৱে ঘৃণাত নাক কুচাইছে ও সেইকাৰণে মানুহগিলাখানে মোক দেখি ঘূৰি ঘূৰি চাই তলতো হুলস্থুল মানুহগিলাখানে মোক মাৰি পেলাব দে অ তাৰ মানে কথা সেইটোহে নেকি চে মিছা মিছি কাকতিক তেল চেল মাৰি উঠাটো খাই আহিলোঁ সদায়তো দেখিয়েই থাকোঁ তথাপি ন কইনাৰ ৰূপত এবাৰ চাবলৈ মন যায় দিয়কচোন আৰু আহোঁ অ হাজৰিকাক সমবেদনা এটা জনাই থৈ যাওঁ আহোঁ দে কলিতা হাজৰিকা সমবেদনা মা কচ মানুহগিলাখন হৈছে কি অ সাবিত্ৰী আংকল ক'ৰ পৰা আহিলা আপুনি এই খবৰ এটা কৰি আহিলো পিছে মিছা অ খবৰ এ যাৰ লোকচান হৈছে হেৰাইছে তাৰহে খবৰ ল'ব লাগে তুমিও যে আৰু কথা কোৱা বিয়াৰ পিছত কইনা চাবলৈ দৰাৰ ঘৰলৈহে যায় বিয়াৰ পিছত আৰু কইনাৰ ঘৰ কিডাল চাবলগীয়া আছে আৰু এইজন হে বা তাৰ কি বাহাদুৰী বুজিছা এদিনটো মোক একদম ঘৰৰ ভিতৰৰ পৰা খেদাই পঠালে বেটাই পাইছে নহয় এতিয়া মজাটো হ'লেও দিয়াচোন মানুহৰ বিপদ আপদত খবৰ এটা কৰিব লাগে নে কি কোৱা কিন্তু কলিতা দাই এইটো কাম কৰিলে ধৰিবই নোৱাৰি দেই অ নহয় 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 মেইন কালপ্ৰিট কলিতা নহয় নহয় মেইন কালপ্ৰিটটো হ'ল কলিতাৰ খোল খালিয়ে সিহে পলুৱাই নিছে কলিতাদাৰ খোল খালিয়ে এইগৰাকীৰ লগত কেনেকৈ চিনাকি হ'ল মোবাইল বুজিছা মোবাইল এই মোবাইলেই হ'ল চব ধ্বংসৰ মূল বুজিছা নাই এই মোবাইল আৱিষ্কাৰ কৰাটোক যদি মই পালোহেঁতেন নহয় তাক মই পাৰ মোচৰা দি মোচৰিলোহেঁতেন মানুহৰ জীৱন এই মোবাইলে ধ্বংস কৰি দিছে ঘৰৰ পৰা ওলাব নোৱাৰি হেৰি ক'ত আছে ক'ত আছে ক'ত আছে হেৰি ক'ত আছে ক'ত আছে ক'ত আছে মাথা গৰম হৈ যায় বুজিছা যত চব তোমাৰ ফাঁকিবাজৰ ভাণ্ডাৰ অ থাকিব তোমাৰ সেই হোটেলত চাহ খাই ফোন কৰিলে ক'ব কি মই কামত ব্যস্ত আছো আংকল মোবাইলৰ ওপৰত আপোনাৰ ইমান খং নে হৌৰা নহ'ব দেখা নাই চকুৰ আগতে কেনেকৈ বিয়াখন পাতি লৈ গুচি গ'ল অ তাকেইতো মই আকৌ এইবিলাক একো গমেই নাপাওঁ নহয় এতিয়া মই ওলাই যাওঁতেহে ক'লে কেওট আংকলে তেতিয়াহে গম পাইছো মই আকৌ মানে আজিকালি এইবিলাকত মাথা মাৰিবলৈ সময় নাই ব্যৱসায়ত বিজি থাকো নহয় আংকল খবৰ এটা কৰি আহোঁ বোলক অহ ব'লা যাওঁ মিছাই কলিতা আৰু চৰলৈ গ'লো কিমান বা টেনচনত আছে বলকচোন ব'লা আহক ইমান গৰম খবৰ মই ইয়াত এনেকৈ অহা যোৱা কৰি আছোঁ ধিক ধিক কেওঁ
ইমান এটা উত্তেজনাময় পরিবেশত মই মানুহটো নাই। বৰাকে আমাৰ লগ ধৰ নেকি? অৱশ্যে বৰাৰ লগত ফোনেৰে কথা বতৰা পাতিছিলোঁ, কেলেনো নালাগে, লাগেই, ভাল হ'লে হয়। ফোন এটাকে কৰি লগ ধৰিল নেকি? হেল্ল' বৰা, ভালে আছে? নাই, এনেই খবৰ এটা ল'লোঁ। হেৰি নহয়, এই কাকতি ঘৰৰ পৰা আহোঁ ব'লক, গৰম খবৰটো লৈ আহোঁ। কি, আপুনি তাতেই আছে? মোক খবৰ এটাও নিদিলে? হ'ব হ'ব, যাওক যাওক, আপোনাক মই বেয়া পাইছোঁ, জীৱন ভৰ নেমাতোঁ। দেখিছা বৰা কিমান টেঙৰ, হে? কাকুতিক মেনেজ কৰিলেই, এতিয়া মই কেনেকৈ যাওঁ বাৰু? কিডাল কৰিব আৰু, এইখিনিতে অহা যোৱা কৰি আছো, ক'ৰবালৈ যাবলৈ জেগাই নাই নহয়, আৰু মানুহ বেয়া হ'ল নহয়, চৰিত্ৰ বেয়া, মন বেয়া, ভাৱ বেয়া, আমুক বেয়া, তামুক বেয়া, গোটেইখিনি বেয়াই আৰু। হেই, মই কাকতি ঘৰত যাং ৰ, সেই কুলিতা পুলিচক এনেকৈ এৰি দিবা নোৱাৰে নহয়, আমাৰ মতামিখাৰ স্বভাৱ বেয়া হ'ব। মই কাকতিনীক ফোনত কৈছো নে কি, এই কুলিতা পুলিচক এনেকৈ এৰি দিবা নোৱাৰে বুলি, তাৰ উল্টাকে মূৰটো খুৰাই দিবা লাগিব। উল্টাকে খুৰাবলৈ দেখোন তাৰ চুলিয়েই নাই, টপা গোটেইটো। এই হিমিখা, মই নাজানো, মুঠতে তাক ধৰিবাই লাগিব, যিকেইডাল আছে সেইকেইডালক খুৰাবাই লাগিব, মই যাওঁ। এই ৰ'ব, তালৈ গ'লে বা কাকতিয়ে মাৰে বা গালি পাৰে? হেই, নাপাৰে, মই আছো নহয়, যৌ কেনেকৈ মাৰে তোক চাওঁ। আপুনি আছে যদি চিন্তা নাই, আমি গৈ তাত হাল্লা কৰিব লাগিব, বুজিছেনে? মোৰ তাক ধৰ, চুলি চিং বাণীৰে তাক ঐ মাৰি পেলাম। ইয়াত নহয়, তাতে কৰিবি, যৌ এতিয়া যাওঁ, প্ৰেক্টিচটো কৰি লৈছো। হ'ব যৌ এতিয়া। বিবেক দা, আপুনি অলপ বেছি এক্সাইটেড হৈ গৈছে। বুজি পাইছোঁ, দুখ লগাৰ কথাও, খং উঠাৰ কথাও। হ'ব দিয়ক, আজি নাযাওঁ আৰু কামত, কালিলৈৰ পৰা কিন্তু বিজনেছত লাগিব লাগিব। কুলিতা পুলিচক ফাঁচি দিয়ক, ফাঁচি দিয়ক, ফাঁচি দিয়ক, আমাৰ দাবী মানিবই লাগিব, মানিবই লাগিব, মানিবই লাগিব। Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, Aru, Nihar Jasmine. Take it to Kolita Police Hua Hole. Thik shak piton dilu heten moi. Moi to khadu hoye aishilu. Pisare gom palo khul khali ek buli. Dada, mon mari na thakibo. Dukh kori na thakibo. তাৰমানে আমাৰ ব্যৱসায়টো তেতিয়া মন পুতি লাগিব লাগিব নহয়? কি ব্যৱসায় কৰিবাহে, চব ঠগ্ৰামী, মুঠতে কি যে কৰোঁ নহয়, কলিতা পুলিচ নহয় বুলি গম পাই আৰু খং উঠিছে। সি হোৱা হ'লেতো তাকে হেঁচা মাৰি ধৰি মাহে পইচাকেইটাকে উলিয়াই থাকিব পাৰিলোহেঁতেন। এৰা, খোল খালি বুলি জানি বৰ দুখ পালোঁ দিয়ক, কলিতা পুলিচ হোৱা হ'লে মাজে মাজে ডাউন দি গধূলি খৰচটো উলিয়াই থাকিব পাৰিলোহেঁতেন। বুজিছে, ঘূৰাই অনাৰ চিন্তা নকৰিব, গজগজীয়াকৈ বহি লৈছে বোলে। কেলে ঘূৰাই নানিম, দহটোৰ মত ঘূৰাই আনিম। ইহ, বিনা পইচাত এডভাইচ দিয়া মানুহৰ অভাৱ নাই। কালিৰ পৰা ভাত খোৱা নাই, কোনোবাই কৈছেনে বোলে ভাত কেইটামানকে খাইছো না? এডভাইচ দিয়ে, ঘূৰাই আনিমেই, দৰমহাৰ কথা আছে, চাকৰিৰ কথা আছে। ঘূৰাই আনিলে কথাটো বেয়া হ'ব নেকি? ওলাওক ওলাওক, ঘৰত কোনোবা চাকৰি কৰা খোলালি আছে মোলৈ বিয়া দিব নাই যদি ওলাওক, ওলাওক বুলি কৈছো নে, ওলাওক। সেইদিনাও বুজিছেনে এনেকৈ কুকুৰ খেদা দিছিলে। বিবেক দা, আপুনি অলপ বেছি এক্সাইটেড হৈ গৈছে। বুজি পাইছোঁ, দুখ লগাৰ কথাও, খং উঠাৰ কথাও। হ'ব দিয়ক, আজি নাযাওঁ আৰু কামত, কালিলৈৰ পৰা কিন্তু বিজনেছত লাগিব লাগিব। মোৰ গাড়ী, ফ্লেট, হ'ব হ'ব দিয়ক। কাম কৰ, পাবি ৰ, বাপেৰহঁতে বিচাৰি ফুৰিছে, পালেই পিটন দিব।
হারা তুমি যিয়ে নোকা কিয় কলিতা আমার ইমান পুরনা কাস্টমার এই কিবা বোলে নে পুরনা ভাড়াটিয়া এটা খেদি দিও বললে খেদি দিব নোয়ারি নহয় মই হেবিলা কথা নুশুনো দেই কলিতাক খেদি বই লাগিব আর আপনি গই থানাত কেস এটা দি থৈ আহিব আমার ঘর লড়া ছোৱালী আছে কি প্রভাব পড়ব বারো ককসুন কথাটো তো নোহা নহয় কিন্তু দুইটারে যেটা মনে মিলিছে তুমি আর মই কি করিম কোয়া আর ডাঙর কথা কি জানা কলিতার আগর পরিবারে কথাটো মানি লৈছে বাহ সেই গড়াকী মানু আদর্শবান আর মহিষী নারী সেই আদর্শরে ময়ও আদর্শিত হব লাগে চেষ্টা করিব পারা কি কলে কি কলে তার মানে আপনি এনেকা একটা কাম করব হ্যাঁ আর মই আদরি লব লাগিব এইবুর নহব মই বাহনীরে কুবাই খেদিম ইয়ার পড়া কই দিলু আপনি কলিতাক আজি এ খেদক ইয়ার পড়া আজি এ খেদক আর হাজরিকাক লগত লৈ গই থানাত কেস এটা দি থৈ আহক এইবুর বৰ বেয়া কথা হৈছে আর দে এ কলিতা না মানে কথা কবলে আইছে তই এইবুর কথাত বেছি মূৰ ঘমাব না লাগে একো ভাল কথা হোৱা নাই এইবুর আর হুন তই এই কলিতা পুলিশৰ লগত বৰ বেছিকে কথা পাতি না থাকিবি অ ও মা কলিতা দাৰ গাত দুখ নাই নহয় হেয়া মারক মই তাকে কৈ আছো মারে নামানে নহয় এ হবা মানে মান থাকক ই বিয়া পতা মানুহ এটাই লোকৰ ঘৈনীয়েক এজনীক পলুৱাই লৈ গল এও লোকে আকো কয় তাৰ গাত দুখ নাই ও নৰ নৰ কলিতা দাই পলুৱাই নিয়া নাই কলিতা দাৰ খুলখালি একটো হে পলুৱাই নিছে বুলে তাকে ক কেই ক ক ক খুলখালি একে কোনে কলে বৰা আঙ্কলে কৈছে কলিতা দাই বুলে নিজে কৈছে বৰা আঙ্কলক হেৰ এ খুলখালি এক বুলাতো ন কৰ পৰা ওলাই হে কৰ পৰা ওলাল সেইটো বাদ দিয়া মুঠতে কলিতার লগত কথা পাতিব লাগিব আসলতে ঘটনাটো কি পরস্তি হরণকারী নিপজ্জা মাহিয়া ধুলস্তুল যাওকসুন যাওক সাই হকে কি হইছে যাওকসুন পুলিশক ফাসি দিয়া ফাসি দিয়া বিলাক মানে এই বিলাকত আৰু এটা মাথা মাৰি থাকিব নোৱাৰি দে এনে ব্যৱহাৰতে সময় নাই এটা কাৰ মাকি কলৈ পলাইছে সেই পুৰত মাথা মাৰি মাথা বেয়া হৈ যায় মানে ব্ৰহ্মণী আৰু কেওঁক মই কোনোবা সংগঠন অহা বুলি ভাবিছিলো আমি কি সংগঠন নহয় নেকি হয় সংগঠন হয় আজিকালি কি হৈছে অসমত বিশেষকৈ দুই তিনিজন মানুহ লগ হৈ এটা সংগঠন খুলি যিকোনো ইস্যু সি দৰকাৰী হ'ব পাৰে অদৰকাৰী হ'ব পাৰে তেনেকুৱা ইস্যু লৈ ঘাইপথ অৱৰোধ গাড়ী চাৰি ভাঙাৰ অধিকাৰ পায় কিন্তু আপোনালোকে ইয়াতে চিঞৰ বাখৰ কৰিছে কিয় চাওক কাকতি আপোনাক কিমান সতৰ্কবাণী শুনোৱাৰ পিছতো আপুনি লৰচৰ নকৰিলে সেইকাৰণে আমি জংগী আন্দোলন গঢ়ি তুলিছো কলিতা পুলিচ মুৰ্দাবাদ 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 কলিতা পুলিচ হাই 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 হয় কাকুতি কলিতা পুলিচ কি দিবি না নেখেদা ক এমান বেয়া কাম কৰিছি তোৰ লাজ লাগা নাই লাগিছে লাজ মোৰো লাগিছে কিন্তু মই শুনা মই যিটো শুনিছো মই শুনা মতে এই কামটো হেনো কলিতাই কৰা নাই মই মানে শুনা কথা এটা কৈছো কলি আরে আপনালোকে যে ইমান আটা ভারি আছে কলিতা পুলিশক ফাঁসি দিবা লাগে কলিতা পুলিশ হাজির কথাটো কি হ চুর করে খুঁজিছে কথাটো কি ওই কলিতা তোর লাজ নাই শরম নাই আমি তো ভাল মানু বলে ভাবিছিল এনেকা বিয়া পাতা মানু পলাই নিছা রব ব্রহ্মণি তই মনে মনে থাক ইয়াক ফাঁসি দিবা লাগিব তেরি মই নাই নিয়ে নহয় খুলখালি তুহে বিয়া পাতা মানে গিরাক তো মল্লাক বিধবা আৰু সাহস হৰাকে প্ৰথমে কথাটো মানা নাছিল পিছত তেওঁলোকে মান্তি হলাক তেওঁলোকৰ আপত্তি না আপোনালোকৰ কিহৰ আপত্তি হে অ কলিতা নিয়া নাই আৰু কি বিধবা দম্বিজনটো জীয়াই আছে কনফাৰ্ম আই কলিতা সাবিত্ৰী হাৱালাল কেতিয়া বিধবা হ'ল নে ফল চাৰ্টিফিকেট দিছে সাবিত্ৰী কিয় বিধবা হ'ব হে আৰু সাবিত্ৰীৰ লগত মোৰ কি সম্পৰ্ক আছে তেনেহ'লে তোৰ খুলকালিয়েৰে সাবিত্ৰী হাৱালদাৰক পলুৱাই নিয়া নাই তেৰি আপোনালোকক মই বুজাব পাৰা নাই মোৰ খুলখালিটোৱে কাৰ্বি আলঙৰ পৰা এটা বিধৱা তিৰি পলে আনছি কেছ দিলাক পুলিচে সিহঁতক নগাঁৱতে ধৰিলাক নগাঁৱত ধৰাৰ পিছত মোৰ মাইকে কান্দি কাটি একেবাৰে হুলস্থুল তাৰপিছত মই নগাঁৱত গেলো কেছটো মই দুইটাৰ মাজতে মিল মাৰা কৰি দি সিহঁতক পঠাই দিলো আৰু মই নগাঁৱৰ পৰা এই আহি পালো তেতিয়াহলে কালিৰে পৰা সাবিত্ৰী হাবিলদাৰ কেনি গ'ল আমিতো লিলিমাই দেখি আছো ঐ কলিতা মাইকে পুলিচটো ক'ত গেল সাবিত্ৰী নাই আচৰিত মোৰ বৰ দুখ লাগি আছে আচলতে সাবিত্ৰী ক'ত গেলাক তোমাৰ পৰিবাৰ ক'ত যাব পাৰে ক'ত যাব পাৰে আহা ৱা কাইদেউ ইমান দৌৰা দৌৰিকে আহিছে যে অ নৱজনী কিবা খবৰ ওলালি চব মিলি আছ মিউজিক ইজ মাই চ'ল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু
হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? আরে হ্যাঁ হ্যাঁ বা বুঝা, মুখ খং করে একো লাভ নাই। কলিতায় নিয়া নাই যেতিয়া, মানে কলিতায় কৈছে যেতিয়া, ক্ষতিপূরণ মই দিবই লাগিব। নাই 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 নাই, এই তালুত চুরি নাইকার উপর মোর একেবারে বিশ্বাস নাই। এইবুর সব তার ষড়যন্ত্র। এইকেদিন মিলামিশাটো বেশি হয়ে গেছিল তো। হবও পারে, নহ বউ পারে, কারণ আমার হাতত কোনো প্রমাণ নাই। কলিতায় যেতিয়া ষড়যন্ত্র করা নাই, তোমার পরিবার কত যাব পারে, কত যাব পারে? আহা, মাকৰ ঘৰলৈ নহলে তোমাৰ ঘৰলৈ। এ মাকৰ ঘৰলৈ বিয়াৰ পাছৰ পৰা যোৱাই নাই, মাকৰ ঘৰৰ লগত মোৰ কোনো সম্পৰ্কই নাই। পাছত মিলামিচা কৰিবলৈ আহিছিল, মই নিদিলো, তাইৰ দৰমহা কিটাৰ ওপৰত চকু। আৰু তোমাৰ ঘৰ? মোৰ ঘৰ কত চিনিয়ে নাপায়, মই আজি 8 বছৰে গৈ পোৱা নাই। হয় নেকি? বাহ বাহ বাহ, কি পৰিয়াল, কি চিন্তাধাৰা! মই সেইবোৰ চিন্তা কৰা নাই, দৰমহাটো কোনোবাই ফুচুলাই নিয়া বুলিহে ভয় খাইছো। তারমানে তুমি তোমার পরিবারক লৈ চিন্তিত নহয়? আরে মরিলে ইন্স্যুরেন্সের পয়সা কিটা পাম না, কোনোবাই পলুয়াই লৈ গলে সেটাও না পাম। বাহ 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 বাহ, আরা পতি পরমেশ্বর দেবতা তোমার শত কোটি প্রণাম, হ্যান্ডশেক এটাও পোয়া। গুড, আরা চিন্তা নকরিবা বুঝা, কলিতা পুলিশ থানালে গেছে, খবর এটা নিশ্চয় পাম। আর যদি খবর না পাও, এই কলিতা পুলিশ সোধা নিরময়। বড় ডাঙৰ কথা দেই, এনেকুৱা ধৰণৰ বজ্জাতৰ হাত দি গিৰিয়েকবিলাকৰ লগত পৰিবাৰবিলাকে গোটেই জীৱন কটাই দিয়ে কেনেকৈ, এইটোহে বৰ ডাঙৰ প্ৰশ্ন, নহয়নে বাৰু? ৱা কাইদেউ, ইমান দৌৰা দৌৰিকৈ আহিছা যে! অ' নৱজনী, কিবা খবৰ ওলালি? চব মিলি আছ, মই জানিবলৈ বাকী আছে, এই মালিকো জড়িত হৈ আছে, এটা এটাকে চাই ল'ম মই। অঁ, আৰু যদি ঘূৰি নাহে তাইকটো ফিনিছ কৰিমে, তহঁতকো এটা এটাকে শ্বুট কৰিম। অঁ, এটা এটাকে শ্বুট কৰিম মই। ৱাহ, কথা এষাৰ সুধিব নোৱাৰি পাই একেবাৰে খিংখিঙাই উঠে। ধেক, নুসুধো যা। অ' কাইদেউ, মোৰ কি ভাত হজম নহ'ব নি? নৱজনী ভাল আছিল বাবেই সুধিলোঁ। অঁ, হাতখন একেবাৰে খাইলাক অন্নপূৰ্ণাৰ দৰে আছিল পাই। উহ, অঁ এয়া দেখোন আমাৰ পুলিচ কাইদেউ, ইমান দুখমনে আহিছে যে, পুলিচখিনি নবৌ খবৰ নেপালে যেন পাইছোঁ। আজিকালি নাই বুলি ক'লে নাইয়ে নহয়, খবৰ এটা কৰি আহে ভাল। ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ। পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল। আগবঢ়ালে সুপাৰ ভেচমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, বিবেল চো কিচমিচ পেলেটেলো, অটল অটো, গুড নাইট ফাস্টগার্ড, কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর, আনওয়ান্টেড 21 ডেজ, চকি অর নথিং, ভি ওয়াশ, ওয়াইল্ডস্টোন কোট, বি ফর বি ট্যাক্স, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স আর নিহার জেসমিন।